Happy birthday. Happy birthday. নমস্কাৰ সকলোকে স্বাগতম জনাইছো নতুন এটা ভিডিঅ লৈ আহা কৰো সকলো ভালে আছে ময়ো ভালে আছো আজি হৈছে মাঘৰ বিহু উৰুকা সকলো লৈকে মাঘৰ বিহু উৰুকাৰ শুভেচ্ছা থাকিল আৰু লগতে মেজিৰ জুয়ে সকলোৰে জীৱনৰ অপায় অমংগলবোৰ নাশ কৰক আৰু এতিয়া আমি এফালে যাবলৈ লৈছো মাছ কিনিবৰ বাবে উজান বজাৰ আৰু লগতে কিবা কিবি বজাৰো আছে হেয়া কৰি আমি আহিম তো এতিয়া বলক ভিডিঅটো ষ্টাৰ্ট কৰো এয়া হৈছে উজান বজাৰৰ জোৰপুখুৰী পাৰ্ক আৰু মেৰামতি কৰি চাফা কৰিলে পুখুৰীটো আৰু এতিয়া বিৰাট ধুনীয়া হৈ গৈছে জেগাখিনি জেগা এনেই ধুনীয়া পানীৰ এটা সঁফুৰা দি দিছে মাজত ধুনীয়া কৰি দিলে কি লেতেৰা আছিলে আগতে এয়া আৰু এতিয়া ইমান ধুনীয়া কৰিলে যোৱাকালি অপেনিং কৰিছে আমি আহি পালোহি উজান বজাৰ মাছৰ বজাৰ আৰু এতিয়া যাওঁ কি কি মাছ কিনো আর পুরা ভিড় ভর্তি মানে আমি মাছ কিনি থাকোঁতেই ঘপককৈ লগ পাই গ'লোঁ ঝুনু আৰু মৃণালক সিহঁতো আহিছে মাছ কিনিবলৈ আৰু গতিকে ভালেই হ'ল দুয়োটা ভাইটি একলগ হৈ মাছ কিনিলোঁ এই চাওক ছল ফ্ৰেঞ্চৰ হিৰোইন ডাইৰেক্টৰ প্ৰমোচন কৰি আছো একচুৱেলি আমি প্ৰমোচনহে কৰিব আহিছোঁ মানে আমি এইবিলাক ব্লগ বনাব অহা নাই দেই কিমান কিনিলা আরে বাপরে কত ছোৱালী কত হ্যাঁ আহা না একলা আছে নাকি কি কয় প্রীতিম মা মাছ কিনি আছে এটাই মাছ ললো গম পা দিছে এতিয়া উজান বজাৰ আহিলো হাঁহ কিনিবলৈ আৰু এইখন দোকানৰ পৰাই বহুত দিনৰ পৰাই মই মুৰ্গী লওঁ হাঁহ লওঁ ভাল ভাল দিয়ে আৰু লগতে জুনু বাইদেউ আহিছে তাইও হাঁহ লৈছে তোৰতো হাঁহ ফেভৰেট ন মাছ তাই খাওঁ নেকি আজি হাঁহে খাবি লোকেল পানী কিনিব লাগে হাঁহৰ পানী আৰু মুৰ্গী কণী ফ্ৰেমটো ওপৰত নললেও মোক গালি পাৰিব এতিয়া তলত ললেও কথা শুনাব বজাৰ কৰি আহি মাত্ৰ ঘৰ সোমালোহি আৰু এতিয়া আছে সবচে ডাঙৰ কামটো সেইটো হৈছে মাছ ধুবলৈ আছে মই আচলতে মাছ ধুই পেলাই ইমান ভাল নাপাওঁ মাছ মাংস দুইটাই গতিকে এতিয়া মাছ মাংসখিনি ঠিক কৰি ল'ব লাগিব আৰু কিনো ক'ম দেউতালৈ আজি আছোঁ বুলি বিৰাট মনত পৰিছে উৰুকা বুলি ক'লে মানুহজনৰ বেলেগ ফূৰ্তি উৰুকা বাৰ্থডে সেইবোৰ চেলিব্ৰেট কৰি খুব ভাল পাইছিলে কিনো ক'ম এতিয়া আৰু ভাত পানী খালোঁ আৰু অকণমান সময় ৰেষ্ট ল'লোঁ তাৰপাছত কাপোৰ কানি ঠিক কৰিবলগীয়া আছিল সেইখিনিও ঠিক কৰিলোঁ এতিয়া আহি পাইছে বাৰ আদি আৰু এওঁ গৈছে ডাবিং দিবলৈ সেই গতিকে মই এতিয়া অকণমান যাওঁ বাৰ লগত লেকচাৰ মাৰোঁ তাৰপাছত খানাৰ আয়োজন কৰিম এয়া শাহুৱাই বনাই আছে পকা মিঠৈ মাহী কি বনাইছে
এয়া বনাইছে নারিকল আৰু সুজি আৰু এটা বনাইছে পোকা মিঠৈ আসলতে এবাৰ বিহু মই একো বনোৱা নাই আসলতে বনাব নাপায় যেহেতু মই মুকুৰি ধৰিছিলোঁ দেউতাৰ এই গতিকে মা আৰু মাহি মিলি বনাইছে মাহি কালি তিল পিঠা বনালে আৰু নারিকল দিও বনালে এতিয়া লাড়ু বনাইছে মায়ে পোকা মিঠৈ বনাইছে দুইজনী মিলি লাড়ু ভাল বনাইছে দেই এতিয়া বাই ধুনীয়াকৈ চাহ বনাইছে আমি চাহ খাই লওঁ আৰু অকণমান সময় মাহঁতৰ লগত কথা পাতিলোঁ ভিডিঅ' কলত মাৰ মনটো ভাল নহয় বাও আছে আৰু লগতে টিকলাকেইটাও আছে সেইকাৰণে এতিয়া চাহ খাই লওঁ এতিয়া আৰম্ভ কৰিবলৈ লৈছোঁ খানা বনাবলৈ প্ৰথমতে মাছৰ পৰা আৰম্ভ কৰিছোঁ এয়া মাছ ভাজি আছোঁ আৰু ইয়াৰ পাছতে তৰকাৰী বনাম আৰু মাঘৰ বিহু উৰুকা জুইত বনাবই লাগিব মেণ্ডেটৰী তেতিয়াহে ভাল লাগে আৰু তাৰপাছত হাঁহ বনাম ৰোষ্টেড চিকেন হৈ আছে আজি এটা বিশেষ দিন কাৰণ আমাৰ শাহু মোৰ শাহু মানে মাৰ বাৰ্থডেটো আমি নাজানো মাও নাজানে আগৰ দিনত তেনেকুৱা হয় বহুতৰে বাৰ্থডে নাজানে ঠিক তেনেকৈ আমিও নাজানো মাৰ বাৰ্থডেটো আৰু আমাৰ সকলোৰে বাৰ্থডে পতা হয় কিন্তু মাৰ বাৰ্থডেটো পতা নহয় সেইকাৰণে আজি ডিচাইড কৰিছোঁ আজিৰ দিনটোত মানে মাৰ বাৰ্থডেটো চেলিব্ৰেট কৰিম আৰু মাক আজি ছাৰপ্ৰাইজ দিম চ' সেইকাৰণে সৰুকৈ অকণমান প্লেনিং কৰিছোঁ চাওঁ কি হয় আচলতে আজিৰ এই বাৰ্থডেৰ চিনখিনি ব্লগত শ্বেয়াৰ কৰা মেইন উদ্দেশ্য হৈছে আমাৰ লগত যাতে মেমৰি হিচাপে থাকি যায় এই চিনবোৰ কিয়নো আজি মাৰ ফাৰ্ষ্ট বাৰ্থডে আমি চেলিব্ৰেট কৰিলোঁ ইয়াৰ আগতে মাৰ বাৰ্থডে কেতিয়াও চেলিব্ৰেট কৰি পোৱা নাই কাৰণ আমি নাজানো এই ডেটটো সেই গতিকে মনে ভাবি এটা দিন সাজি ল'লোঁ আৰু সেই দিনটোতে মাৰ বাৰ্থডে সদায় চেলিব্ৰেট কৰি যাম বুলি থিৰাং কৰিছোঁ কাৰণ মায়ে আমাৰ সকলোৰে বাৰ্থডেবোৰ বৰ উলহ মালহেৰে পাতে গতিকে মাৰো এটা বাৰ্থডে বা কিবা এটা চেলিব্ৰেট কৰা দিন হওক সেই হিচাপে ভাবি আমি আজি এই বাৰ্থডেটো চেলিব্ৰেট কৰিম বুলি ভাবিছোঁ কি কয় এতিয়া গিফ্ট দিয়া পৰ্ব আৰম্ভ হ'ব চবে এফালৰ পৰা এটা এটাকৈ গিফ্ট দিয়া যাব ঠিক আছে এয়া মাক ইয়াত বহুৱাই লৈছোঁ এতিয়া দে চনি এহে ৰাখাই টান এইবিলাক তহঁতে কেতিয়াবা প্লেন কৰি আছ ধুনীয়া চল দেখোন হে এতিয়া দিব মাহীয়ে অ' বা চালিয়া বেগ চোন দেখাই নাই হে ঐ নাকত কি লাগি আছে তোৰ হে তেৰিকা অ' বা বেগটো বঢ়িয়া লাগিছে চিৰিয়াছলি চলে ৰাখে মানে বেগে ৰাখিবা বা এয়া কি ৰে বা আৰু এটা গিফ্টচোন হে ওতে এয়া বোৱাৰীকে গিফ্ট দিছে এইবিলাক এইবাৰ নাতিয়েকে এখন কাৰ্ড দিছে এইখন সি নিজে বনাইছে দেই মা খালি মই অকণমান তাক গাইড কৰি দিছোঁ খালি সেয়া মই সি লিখাটো অকণমান মই হেৰি কৰি দিছোঁ আৰু তাত চাপ দি দিছোঁ জাষ্ট পুতেকে নহয় আমাৰ সবৰে ফালৰ পৰা দিছো আৰু
মই ইনিশিয়েটিভ লৈছো আৰু মাষ্টাৰ প্লেন আৰু এইটো হৈছে এটা তামুলৰ বক্স মানে ডিজাইনাৰ তামুলৰ বক্স অমিতে এটো দিল্লীৰ পৰা বনাই আনিছে অৰ্ডাৰ দি আৰু আপোনালোকে যদি কিছুমানে বিচাৰে তেতিয়াহ'লে বনাই আনিব পাৰে মই ডেছক্ৰিপশ্যনত লিংক দি দিম ক'ৰ পৰা বনাই আনিছোঁ নাম্বাৰো দি দিম আপোনালোকে অৰ্ডাৰ কৰিব পাৰে আচলতে মায়ে তামোল খাই খুব ভাল পায় তামোল মাৰ খুব প্ৰিয় আৰু সেই গতিকে তামোলৰ বক্সটো দিয়া গৈছে ইয়াতে মায়ে তামোল ধুনীয়াকৈ সজাই ৰাখিব আৰু তামোল খাব পাৰিব আৰু লগতে সকলোৱে এয়া একোখনকৈ চিঠি দিলোঁ মাক মনৰ ভাৱবোৰ লিখি আৰু ইয়াৰ উদ্দেশ্য হৈছে মাক অকণমান স্পেচিয়েল ফিল কৰোৱা কাৰণ মায়ে জীৱনত বহুত কষ্ট কৰিছে আমাৰ এই পৰিয়ালটো ধৰি ৰাখিবৰ বাবে গতিকে মাৰ বাবে এইখিনি একোৱেই নহয় আচলতে আৰু বহুত কিবাকিবি কৰিব লাগে সেইকাৰণে অকণমান মনটোও ভাল হওক আৰু স্পেচিয়েল ফিল হওক সেইকাৰণে আচলতে আজিৰ এই বাৰ্থডেটো আমি পাতিলোঁ এনেধৰণে আৰু আজিৰ উৰুকাটো আমি এনেধৰণেই চেলিব্ৰেট কৰিলোঁ ঘৰতে খুব ভালো লাগিলে আৰু আজিৰ ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিবলৈ ওলাইছোঁ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে আৰু আমাৰ খাদ্যও এয়া হৈ গ'ল মই বনোৱা হাঁহৰ মাংস আৰু লগতে এয়া হৈছে মাছ গতিকে যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নমস্কাৰ।